সো জাৰ্নেল হৈছে আমি যেতিয়া এটা বিজনেছ অৰ্গেনাইজেশ্যন এটা চলাই আছোঁ তেতিয়া মানে কি হয় আমাৰ বহুত ধৰণৰ ট্ৰানজেকশ্যনছবিলাক হৈ থাকে ডেইলি আজি হৈছে কাইলৈ হৈছে এঘণ্টাৰ মূৰত হৈছে তেনেকৈ আমাৰ যিবিলাক ট্ৰানজেকশ্যনছবিলাক হৈ থাকে সেই ট্ৰানজেকশ্যনছবিলাক আমি যে সেই প্ৰথম ট্ৰানজেকশ্যনটো যেতিয়া আমি প্ৰথম ৰেকৰ্ড কৰোঁ সেই ৰেকৰ্ড কৰা বস্তুটোকে কয় জাৰ্নেল জাৰ্নেল হৈছে একদম ফাৰ্ষ্ট প্ৰচেছ অফ একাউণ্টিং মানে একাউণ্টিং প্ৰচেছটোৰ একদম প্ৰথম যিটো আমি মানে বুক অফ এণ্ট্ৰি মেইনটেইন কৰোঁ সেইটোকে কৈছে জাৰ্নেল চ' জাৰ্নেলৰ পিছত আমি লেজাৰ বনাওঁ লেজাৰ বনোৱাৰ পিছত আমি ট্ৰায়েল বেলেঞ্চ বনাওঁ তেনেকৈ আমি বনাই গৈ থাকোঁ কিন্তু প্ৰথম বস্তুটো হৈছে জাৰ্নেল চ' জাৰ্নেলৰ বিষয়ে এইটো আপোনাক অকণমান এটা ইন্ট্ৰডাকশ্যন দিয়া আছে এইখিনি অকণমান আপোনালোকে পঢ়ি ল'ব পাৰে বা আপুনি দৰকাৰ স্ক্ৰীনশ্বট লৈ ল'ব পাৰে তো সেইখিনি আছে মই এবাৰ পঢ়ি দিছোঁ জাৰ্নেল ইজ এ বুক অফ অৰিজিনেল এণ্ট্ৰি ইন হুইচ অল বিজনেছ ট্ৰানজেকশ্যনছ আৰ ৰেকৰ্ডেড চিষ্টেমেটিকলি the word journal has been derived from the French word jour which means a day thus journal means a book which records all monetary transactions on daily basis যেনেকৈ আপোনাৰ ডেইলি যিবিলাক ট্ৰানজেকশ্যনছ হৈ থাকে এটা বিজনেছ অৰ্গেনাইজেশ্যনত গোটেইখিনি ৰেকৰ্ড কৰি থৈ দিয়ে ঠিক আছে দ্য ট্ৰানজেকশ্যনছ আৰ ৰেকৰ্ডেড ইন ক্ৰনলজিকেল অৰ্ডাৰ ডেট ইজ দ্য অৰ্ডাৰ অফ দ্য অকাৰেঞ্চ মানে ডেট ৱাইজ তাৰিখ ৱাইজ সেই তেনেকৈ যোনখিনি আপোনাৰ অৰ্ডাৰ অফ আপুনি ৰেকৰ্ড কৰে আপোনাৰ ট্ৰানজেকশ্যনছখিনি সেইটোকে কয় ক্ৰনলজিকেল অৰ্ডাৰ দ্য ফাৰ্ষ্ট ৰেকৰ্ডিং অফ আ ট্ৰানজেকশ্যন ইজ ডান ইন জাৰ্নেল তাৰমানে মই যিটো আপোনাক প্ৰথম ট্ৰানজেকশ্যন যিটো ৰেকৰ্ড কৰে মই যিটো আপোনাক অলপ আগত একদম ফাৰ্ষ্টত ক'লোঁ সেইটোৱে মানে দ্য ফাৰ্ষ্ট ৰেকৰ্ডিং অফ আ ট্ৰানজেকশ্যন ইজ ডান ইন জাৰ্নেল এণ্ড দিছ ইজ ৱাই ইট ইজ কল্ড দ্য বুক অফ অৰিজিনেল এণ্ট্ৰি অৰ প্ৰাইম এণ্ট্ৰি চ' আপুনি ইমানখিনি জানিলে হ'ব আৰু এটা কথা মই আপোনাক কৈ দিছোঁ আপুনি এজন ফৰেন ৰাইটাৰৰ এটা ডেফিনেশ্যন মনত ৰাখিব আপুনি এক্সামত লিখিব এইটো অকণমান স্ক'ৰিং হয় আৰু অকণমান দেখিবলৈও আপোনাৰ ভাল হয় তাৰপিছত আপোনাৰ কিছুমান ফিচাৰ্ছ আছে যেনেকৈ ইট ইজ এ বুক অফ অৰিজিনেল এণ্ট্ৰি বিকজ ট্ৰানজেকশ্যন ইজ ৰেকৰ্ডেড এট ফাৰ্ষ্ট ষ্টেজ ইন দিছ বুক It is also known as day book or diary because transactions are recorded in it on day-to-day basis as and when they take place. এইবোৰ অকণমান মনত ৰাখিব day book বুলিও কোৱা হয় এনেকুৱা ধৰণৰ ফিচাৰ্ছবিলাক তাৰপিছতে আপোনাৰ দ্য জাৰ্নেল ইজ অনলি এ ছাবচিডিয়াৰী বুকছ ছাবঅৰ্ডিনেট টু দ্য লেজাৰ হুইচ ইজ দ্য প্ৰিন্সিপাল বুক অফ একাউণ্টছ তাৰপিছতে ইট কিপছ এ ক্ৰনলজিকেল ৰেকৰ্ড অফ অল ট্ৰানজেকশ্যনছ দেট ইজ এৰেঞ্জ একৰ্ডিং টু দ্য অৰ্ডাৰ অফ অকাৰেঞ্চ মানে এটা ডেট ৱাইজ বস্তুখিনি ৰেকৰ্ড কৰে আৰু দ্য জাৰ্নেল গিভছ এ কমপ্লিট পিকচাৰ অফ ইচ বিজনেছ ট্ৰানজেকশ্যনছ এণ্ড ডাছ মেইনটেইনছ দ্য আইডেণ্টিটি অফ দ্য ট্ৰানজেকশ্যনছ জাৰ্নেল গিভছ এ কমপ্লিট পিকচাৰ অফ ইচ বিজনেছ ট্ৰানজেকশ্যন কমপ্লিট মানে আপোনাৰ যিবিলাক ট্ৰানজেকশ্যনছ হৈ থাকে গোটেইখিনি ট্ৰানজেকশ্যনছৰ এটা ডিটেইলছ এটা তাহাঁতি মেইনটেইন কৰি ৰাখে আৰু তাৰপিছত এমাউণ্ট অফ ট্ৰানজেকশ্যনছ ইজ ৰেকৰ্ডেড অন both debit and credit sides side by side amount of transaction is recorded on both debit and credit credit columns side by side it helps in maintaining arithmetical accuracy of the books of account মই এইটো আপোনাক আপুনি যেতিয়া প্ৰেক্টিকেল কৰিব আপুনি সেই কথাখিনি গম পাব মই কি কৈছোঁ তাৰপিছতে ইয়াত কি কোৱা হৈছে একচুৱেলি The journal reflects the relation that exists between two aspects, debit and credit, involved in a transaction. Every entry in the journal is followed with narration, which describes briefly the true nature and context of the transaction. So, এইখিনি আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব পাৰে মই এবাৰ দেখুৱাই দিছোঁ আগৰখিনি আই হোপ আপুনি ল'লে তো এইখিনি আপুনি জানিব লগা কথা চ' এইখিনি জনাৰ পাছত এইখিনি এডভান্টেজেছ আছে যদি আপোনালোকে এডভান্টেজেছখিনি বিচাৰে আপুনি এবাৰ ফটো মাৰি ল'ব পাৰে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে আৰু এইখিনি লিমিটেশ্যনছ আছে এডভান্টেজেছ আৰু দুটা পইণ্ট এইখনত আছে এই দুটা এডভান্টেজেছ হয় দেই 8 আৰু 9 এতিয়া আপোনাৰ লিমিটেশ্যনছ কি কৈছে বাল্কি এণ্ড ভলিউমিনাছ তাৰমানে আপোনাৰ বহুত থাকি যায় জাৰ্নেল উইল বি কুৱাইট বাল্কি এণ্ড ভলিউমিনাছ ইফ দ্য বিজনেছ হেজ ছ' মেনি ট্ৰানজেকশ্যনছ কেতিয়াবা বহুত ট্ৰানজেকশ্যনছ থাকে সেইটোকে কথা কৈছে ডেইলি কেছ বেলেঞ্চ ইজ নট পচিবল ইট ইজ নট পচিবল টু এছাৰ্টেইন ডেইলি কেছ বেলেঞ্চ ফ্ৰম জাৰ্নেল ছেপাৰেট বুক ইজ টু বি মেইনটেইন ফৰ দিছ পাৰ্পজ difficult to maintain a transaction it is difficult and time consuming to locate a transaction in the journal if date of transaction is forgotten তাৰপিছতে টাইম কনজিউমিং পষ্টিং ইট ইজ টাইম কনজিউমিং টু পষ্ট ইচ এণ্ড এভৰি ট্ৰানজেকশ্যন ফ্ৰম দ্য জাৰ্নেল টু দ্য লেজাৰ আপোনালোকে যেতিয়া প্ৰেক্টিকেল কৰিব এই কথাখিনি অকণমান বুজি পাব মই আপোনালোকক থিয়ৰিখিনি এবাৰ এনেই পঢ়ি পেলাই দিছোঁ আৰু আপোনালোকে স্ক্ৰীনশ্বট যাতে মাৰি ল'ব পাৰে মই সেইটো কৰি দিছোঁ বাকী মই যেতিয়া আপোনাক জাৰ্নেলটো কেনেকৈ কৰে মই সেইটো দেখুৱাম আপুনি এই কথাখিনি বুজি পাই যাব একচুৱেলি আৰু আপোনালোকক একদম পইণ্ট বাই পইণ্ট কথাখিনি এক্সপ্লেইন কৰিবলৈ অকণমান দিগদাৰো হয় মানে মোৰ বুজাবলৈও অকণমান আপোনালোকক দিগদাৰ হ'ব আপোনালোকেও বুজি নাপাব সেইকাৰণে বস্তুবোৰ ইমান কমপ্লিকেটেড নকৰি মই আপোনালোকক জাষ্ট জাৰ্নেল কেনেকৈ কৰে সেইটো আপোনাক শিকাই দিম আপোনালোকে কোনখিনি ইম্পৰ্টেণ্ট সেইখিনি চাব যেনেকৈ লিমিটেশ্যনছখিনি ইম্পৰ্টেণ্ট সেইকাৰণে মই স্ক্ৰীনশ্বট মাৰিবলৈ ক'লোঁ আৰু এটা আপোনাক এডভান্টেজেছখিনি ইম্পৰ্টেণ্ট সেইকাৰণে স্ক্ৰীনশ্বট মাৰিবলৈ ক'লোঁ এইখিনি আপোনালোকে নিজে পঢ়িব লাগিব যিমানে যি নহওক আৰু আপোনালোকক আৰু এটা কথা কৈছিলোঁ মই যেনেকৈ
যেনেকৈ এই ইন্ট্ৰডাকশ্যন পাৰ্টটো এইখিনি আপুনি এই থিয়ৰিখিনি মনত ৰখাটো বহুত ইম্পৰ্টেণ্ট আৰু এজন ফৰেন ৰাইটাৰৰ ডেফিনেশ্যনটো আপুনি মনত ৰাখিব বাকী এই গোটেইখিনি লাইন বাই লাইন ৱৰ্ড বাই ৱৰ্ড আপুনি গোটেইখিনি এখন কিতাপৰ লগত বুজিবলৈ হ'লে আপুনি কিছুমান বস্তু বুজি নাপাব বহুত বেছি টাফ হৈ যাব আপোনাক বস্তুটো মই ইজি কৰাব খুজিছোঁ টাফ কৰিব খোজা নাই চ' মই আপোনাক এতিয়া নেক্সট জাৰ্নেল কেনেকৈ কৰে মই একচুৱেলি সেইটো দেখাব খুজিছোঁ আৰু এটা কথা জাৰ্নেল বনোৱাৰ আগত ইয়াতে চাওক আপুনি এটা বস্তু দেখিছে ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিট আণ্ডাৰ ট্ৰেডিশ্যনেল এপ্ৰ'চ আপুনি এই কথাখিনি মনত ৰাখিব লাগিব এইকেইটা গল্ডেন ৰুল হয় এইকেইটা আপোনাৰ এনি টাইম চকুৰ আগত আহি থাকিব লাগিব যেতিয়া আপুনি একাউণ্টছ বনাইছে বা আপুনি কমাৰ্চ পঢ়িছে বা যি পঢ়িছে আপুনি যদি এইখিনি বস্তু নাজানে এই তিনিটা বস্তু যদি আপুনি নাজানে তেতিয়াহ'লে আপুনি একাউণ্টছ কৰিবলৈ আপুনি বহুত দিগদাৰ হ'ব বা আপুনি কৰিবই নোৱাৰিব মই ভাবোঁ আপুনি এইকেইটা বস্তু সদায় মনত ৰাখিব চেষ্টা কৰিব পাৰ্চনেল একাউণ্ট থাকে ৰিয়েল একাউণ্ট থাকে নমিনেল একাউণ্ট থাকে মই এনেকুৱা শ্বৰ্টছ বনাইছোঁ মোৰ ইউটিউবত আপুনি মেবি দেখিবও পাৰে তাতে মই এইখিনি কথাৰ বিষয়ে কৈছিলোঁ তো আপুনি পাৰ্চনেল একাউণ্ট কি আহে ৰিয়েল একাউণ্টত কি আহে নমিনেল একাউণ্টত কি আহে মই সেইখিনি আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ এটা বস্তু চাওক মই আপোনালোকক এখন টেবুল আনি দিছোঁ ইয়াতে আপোনাৰ নমিনেল একাউণ্টৰ ভিতৰত এক্সপেঞ্চেছ ইনকাম লছেছ আৰু গেইনছ এই বস্তুখিনি আপোনাৰ নমিনেল একাউণ্টত আহে আৰু ৰিয়েল একাউণ্টত অকল এছেটছখিনি আহে যিবিলাক বস্তু আমি অ'ন কৰোঁ এনেকুৱা ধৰণকৈ দি থোৱা আছে ওপৰতে আপোনালোকক এক্সাম্পলৰ সৈতে দি দিয়া হৈছে আৰু ইফালে আপোনাৰ পাৰ্চনেল একাউণ্টৰ ভিতৰত আহে আপোনাৰ পিপল এণ্ড মানে পাৰ্চনছ এণ্ড অৰ্গেনাইজেশ্যনছ যেনেকৈ ৰাম শ্যাম ৰীতা বেংক কোম্পানী স্কুলছ গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিজ এনেকুৱা ধৰণৰ বস্তুবিলাক আপোনাৰ আহে আৰু আপোনালোকে এই টেবুলখন মনত ৰাখিব লাগিব কোনটো একাউণ্টত কি আহে আৰু ইহঁতৰ ফৰ্মুলাটো আপুনি জানিব লাগিব যিটো মই এতিয়া আপোনালোকক নেক্সট ফৰ্মুলাটো ক'ম এতিয়া মেইন আপুনি জানিবলগীয়া ফৰ্মুলা হৈছে এই তিনিটা যেনেকৈ এটা পাৰ্চনেল একাউণ্ট আছে ৰিয়েল একাউণ্ট আৰু নমিনেল একাউণ্ট এতিয়া পাৰ্চনেল একাউণ্টত কি হয় ডেবিট দ্য ৰিচিভাৰ ক্ৰেডিট দ্য গিভাৰ ৰিয়েল একাউণ্টত আছে ডেবিট হোৱাট কামছ ইন ক্ৰেডিট হোৱাট গোজ আউট এণ্ড নমিনেল একাউণ্টত ডেবিট অল লছেছ এণ্ড এক্সপেঞ্চেছ এণ্ড ক্ৰেডিট অল ইনকামছ এণ্ড গেইনছ এই ফৰ্মুলাকেইটা মনত ৰাখি আপোনালোকে কেনেকৈ জাৰ্নেল এণ্ট্ৰি বনাব বলক আপোনালোকক দেখুৱাই দিওঁ চ' এতিয়া মই কেইটামান জাৰ্নেল এণ্ট্ৰি লৈ আহিছোঁ যিকেইটা আপোনালোকে কৰিলে আপোনালোকে গোটেইখিনি বুজি পাই যাব কনচেপ্টটো একচুৱেলি জাৰ্নেল এণ্ট্ৰি কেনেকৈ কৰে গোটেই বস্তুখিনি বুজি পাই যাব এইকেইটা জাৰ্নেল এণ্ট্ৰি বহুত চিম্পল জাৰ্নেল এণ্ট্ৰি চ' লেটছ ষ্টাৰ্ট চ' যিকেইটা জাৰ্নেল এণ্ট্ৰি আমি লৈছিলোঁ সেইকেইটা আমি এনেকৈ কৰিলোঁ চ' কৰি পেলাই আপোনালোকে চাব প্ৰথম জাৰ্নেল এণ্ট্ৰিটো দিয়া আছে কি কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট মানে আমাৰ কি হৈছে কেছ আহিছে কেছটো কি হয় ৰিয়েল একাউণ্ট হয় ডেবিট হোৱাট কামছ ইন কেছ আহিছে আৰু কেপিটেল কি হয় কেপিটেলটো আপোনাৰ নমিনেল একাউণ্ট হয় ডেবিট অল লছেছ এণ্ড এক্সপেঞ্চেছ ক্ৰেডিট অল ইনকামছ এণ্ড গেইনছ চ' আমাৰ যেতিয়া বিজনেছ আহিছে আমাৰ হাতলৈ পইচা আহিছে বিজনেছলৈ পইচা আহিছে তেতিয়াহ'লে কেছ একাউণ্ট ডেবিট টু কেপিটেল একাউণ্ট ইয়াত চাওক দুটা একাউণ্ট এফেক্ট হৈছে যেনেকৈ কেছ আৰু বিজনেছ ষ্টাৰ্ট কৰিছে সেইটো কাৰণে কেপিটেল এতিয়া পাৰ্চেজড ফাৰ্নিচাৰৰ ক্ষেত্ৰত আপোনাৰ কি হৈছে ফাৰ্নিচাৰ এফেক্ট হৈছে আৰু কেছ এফেক্ট হৈছে এতিয়া ফাৰ্নিচাৰটো কি হয় ফাৰ্নিচাৰ আপোনাৰ ৰিয়েল একাউণ্ট হয় ফাৰ্নিচাৰ আমাৰ ওচৰলৈ আহিছে ফাৰ্নিচাৰ ডেবিট হোৱাট কামছ ইন ডেবিট হ'ব ফাৰ্নিচাৰ একাউণ্ট টু কেছ হ'ব কেছ কেলৈ কাৰণ কেছ ওলাই গৈছে ফাৰ্নিচাৰ আহিছে আমাৰ কেছ ওলাই গৈছে কেছটো কি হয় ৰিয়েল একাউণ্ট ডেবিট হোৱাট কামছ ইন নহ'ব ক্ৰেডিট হোৱাট গ'জ আউট হ'ব ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু কেছ একাউণ্ট হ'ব চ' সেইটোৱে তেনেকৈ ইয়াতে কৰা আছে ফাৰ্নিচাৰ একাউণ্ট ডেবিট টু কেছ একাউণ্ট এইটো এণ্ট্ৰি তাৰপিছত 3 নম্বৰ এণ্ট্ৰিটো দিয়া আছে পাৰ্চেজ একাউণ্ট ডেবিট টু কেছ একাউণ্ট চ' 3 নম্বৰ এণ্ট্ৰিটো আমি চাব লাগিব পাৰ্চেজ গুডছ ফৰ কেছ মানে আমি পাৰ্চেজ কৰিছোঁ আৰু কেছ এই দুটা একাউণ্ট এফেক্ট হ'ব যেনেকৈ পাৰ্চেজ আৰু কেছ পাৰ্চেজ একাউণ্ট ডেবিট হ'ব পাৰ্চেজ মানে হৈছে ডেবিট অল লছেছ এণ্ড এক্সপেঞ্চেছ এইটো নমিনেল একাউণ্টৰ আৰু কেছ আমাৰ ওলাই গৈছে ৰিয়েল একাউণ্ট চ' ডেফিনেটলি পাৰ্চেজ একাউণ্ট ডেবিট টু কেছ একাউণ্ট তাৰপিছত আছে আমাৰ পাৰ্চেজ গুডছ ফ্ৰম ৰাহুলৰ পৰা কিনিছোঁ ৰাহুল কি হয় পাৰ্চনেল একাউণ্ট হয় পাৰ্চনেল একাউণ্টৰ ডেবিট দ্য ৰিচিভাৰ ক্ৰেডিট দ্য গিভাৰ চ' ৰাহুল ক্ৰেডিট হ'ব পাৰ্চেজ একাউণ্ট ডেবিট টু ৰাহুল একাউণ্ট চাওক পাৰ্চেজ একাউণ্ট ডেবিট টু ৰাহুল একাউণ্ট তাৰপিছত আপোনাৰ নেক্সট আছে পেইড কেছ টু ৰাহুল একাউণ্ট ডেবিট টু কেছ একাউণ্ট এতিয়া পেইড কেছ টু ৰাহুল দুটা একাউণ্টত এফেক্ট হৈছে যেনেকৈ কেছ আৰু ৰাহুলটো পাৰ্চনেল একাউণ্ট কেছটো আপোনাৰ ৰিয়েল একাউণ্ট চ' কেছ ওলাই গৈছে ক্ৰেডিট হোৱাট গ'জ আউট ৰাহুল হৈছে পাৰ্চনেল একাউণ্ট ডেবিট দ্য ৰিচিভাৰ ৰাহুল একাউণ্ট ডেবিট টু কেছ একাউণ্ট তাৰপিছত আছে উইথড্ৰ কেছ ফৰ পাৰ্চনেল ইউজৰ কাৰণে যেতিয়া আপুনি পইচা ইউজ কৰে সেইটো কয় ড্ৰয়িংছ আমাৰ লছেছ এণ্ড এক্সপেঞ্চেছ হয় সেইকাৰণে ড্ৰয়িংছ একাউণ্ট ডেবিট টু কেছ একাউণ্ট হ'ব তাৰপিছত পেইড চেলাৰী আপুনি পে' কৰিছে মানে কি আপুনি পইচা ওলাই গৈছে আপোনাৰ একাউণ্টৰ পৰা ত' দুটা একাউণ্টত এফেক্ট হ'লে ইয়াত চেলাৰী হ'ব আৰু কেছ হ'ব চ' পেইড চেলাৰীৰ মাজত আপোনাৰ চেলাৰী দিছে চেলাৰী আৰু কেছ এফেক্ট হ'ব চেলাৰী দিছে মানে চেলাৰী কি হ'ব আমাৰ কাৰণে এক্সপেঞ্চেছ হ'ব চেলাৰী আমাৰ কোন একাউণ্টত আহিব নমিনেল একাউণ্টত আহিব
তো নমিনেল একাউণ্টত ডেবিট অল লছেছ এণ্ড এক্সপেঞ্চেছ চেলাৰী একাউণ্ট ডেবিট টু কেছ একাউণ্ট বুজি পাইছে আপোনালোকে তাৰপিছতে আছে আপোনাৰ কেছ ডিপজিটেড ইন বেংক তাৰমানে বেংকত আমাৰ পইচা জমা হৈছে কেছ ডিপজিটেড ইন বেংক বেংক কি হয় পাৰ্চনেল একাউণ্ট হয় পাৰ্চনেল একাউণ্টত ডেবিট দ্য ৰিচিভাৰ আৰু কেছ ডিপজিট কৰিছে আমাৰ পৰা ওলাই গৈছে আৰু বেংকত সোমাই গৈছে তাৰমানে বেংকত পইচা সোমাইছে বেংক পাৰ্চনেল একাউণ্ট ডেবিট দ্য ৰিচিভাৰ আৰু কেছ আমাৰ হাতৰ পৰা ওলাই গৈছে তাৰমানে ক্ৰেডিট হোৱাট গোজ আউট বেংক একাউণ্ট ডেবিট টু কেছ একাউণ্ট তাৰপিছত আছে উইথড্ৰ কেছ ফ্ৰম বেংক ফৰ অফিচ ইউজ অফিচ ইউজৰ কাৰণে যেতিয়া আপুনি কেছ উলিয়াইছে ফ্ৰম বেংক তাৰমানে কি কেছ আহিছে আপোনাৰ ওচৰত কেছ একাউণ্ট ডেবিট টু বেংক একাউণ্ট কেছ ৰিয়েল একাউণ্ট বেংক আপোনাৰ পাৰ্চনেল একাউণ্ট এতিয়া আপোনাৰ কেছ আপোনাৰ ওচৰলৈ আহিছে চব ডেবিট হোৱাট কামছ ইন তাৰপিছতে বেংক আপোনাৰ পাৰ্চনেল একাউণ্টত ডেবিট দ্য ৰিচিভাৰ ক্ৰেডিট দ্য গিভাৰ তো ক্ৰেডিট দ্য গিভাৰ আৰু তাৰপিছত আছে পেইড ৰেণ্ট বাই চেক পেইড ৰেণ্ট বাই চেক হ'লে আপোনাৰ আপুনি ৰেণ্ট পে' কৰিছে ৰেণ্টটো আপোনাৰ এক্সপেঞ্চ হয় ডেবিট ৰেণ্ট হ'ব ৰেণ্ট একাউণ্ট ডেবিট টু বেংক একাউণ্ট হ'ব কাৰণ চেক দি আপুনি পে' কৰিছে আপোনাৰ আল্টিমেটলি বেংকৰ পৰা পইচাটো ওলাই যাব তো আপোনাৰ লাষ্টত আছে আপোনাৰ পেইড ইণ্টাৰেষ্ট অন লোনো আপোনাৰ এটা এক্সপেঞ্চ হয় তো ইণ্টাৰেষ্ট অন লোন একাউণ্ট ডেবিট যিহেতু এইটো নমিনেল একাউণ্ট হয় টু কেছ একাউণ্ট মানে আমাৰ হাতৰ পৰা কেছ ওলাই গৈছে চ' টু কেছ একাউণ্ট ক্ৰেডিট হোৱাট গোজ আউট চ' ইমানে আছিলে এইকেইটাই আপুনি জানিবলগীয়া জাৰ্নেল এণ্ট্ৰি এইকেইটা বহুত মানে ইয়াতকৈ বহুত এডভান্সো আছে কিন্তু এইকেইটা ষ্টাৰ্টিঙত আপুনি প্ৰথম কনচেপ্টটো বুজি পাবৰ কাৰণে এইকেইটা দি ষ্টাৰ্ট কৰিলে ইটছ এনাফ লাহে লাহে আপুনি গ্ৰেজুৱেলি লেভেলটো আপগ্ৰেড কৰিব আৰু মই আপোনাৰ ওচৰলৈ তেনেকুৱা ধৰণৰ অলপ তেনেকুৱা ধৰণৰ জাৰ্নেল এণ্ট্ৰিজো আনি থাকিম যদি আপোনালোকে ভিডিঅ'টো বুজি পালে বা কিবা কনচেপ্ট ক্লিয়াৰ হ'ল বা যদি কনচেপ্ট ক্লিয়াৰ নহ'লে বা কিবা ধৰণৰ ডাউট আছে আপোনালোকে ইয়াতে মোক কমেণ্টত জনাব চ' টিল দেন চি ইউ অন আ নেক্সট ভিডিঅ' টেক কেয়াৰ